A to Z লাৰ্ণিং চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই প্লেণ্ট ফিজিঅলজিৰ ট্ৰেন্সপিৰেশ্যনৰ বিষয়ে আলোচনা কৰিম। ট্ৰেন্সপিৰেশ্যন ইজ দ্য ৰিলিজ অফ ৱাটাৰ ইন ভেপৰ ফৰ্ম থ্ৰু দ্য এৰিয়েল পাৰ্টছ অফ প্লেণ্ট। মানে ট্ৰেন্সপিৰেশ্যন হৈছে এটা প্ৰচেছ, যিটো প্ৰচেছৰ দ্বাৰা ৱাটাৰ ভেপৰাইজেশ্যন হয়, মানে উৰি যায়। মানে প্লেণ্টৰ যিটো এৰিয়েল পাৰ্ট থাকে, সেই এৰিয়েল পাৰ্টৰ পৰা ৱাটাৰটা ভেপৰাইজেশ্যন হয়, মানে উৰি যায়, ভেপৰ ফৰ্মত ভাৱ হৈ উৰি যায়। নেক্সট, ট্ৰেন্সপিৰেশ্যনৰ যিটো আমি ডেফিনেশ্যন, যদি আমি ডেফিনেশ্যনটো চাওঁ তেনেহ'লে গম পাম যে ট্ৰেন্সপিৰেশ্যন ইজ দ্য প্ৰচেছ অফ ৱাটাৰ মুভমেণ্ট থ্ৰু এ প্লেণ্ট এণ্ড its evaporation from aerial parts, especially from the leaves. আমাৰ ট্ৰেন্সপিৰেশ্যন এটা মানে পদ্ধতি, যিটো পদ্ধতিৰ দ্বাৰা ৱাটাৰটা মুভমেণ্ট হয়। এটা প্লেণ্ট মানে গছৰ ৱাটাৰ মুভমেণ্ট হয়, আৰু মুভমেণ্টৰ ফলত যিটো আমাৰ প্লেণ্টৰ এৰিয়েল পাৰ্ট থাকে, এই এৰিয়েল পাৰ্টৰ যিটো লিফ থাকে, সেই লিফৰ পৰা ৱাটাৰটা ইভাপোৰেশ্যন হয়। এই চিত্ৰত দেখাইছে যে ৱাটাৰটো কেনেকৈ ষ্টমাটাৰ পৰা মানে ভেপৰাইজেশ্যন হয়। তাৰপিছত আমি দেখা পাওঁ যে ট্ৰেন্সপিৰেশ্যনৰ কিছুমান টাইপছ আছে। একচুৱেলি ট্ৰেন্সপিৰেশ্যনটো 3 টাইপছ। অন দ্য বেচিছ অফ দ্য passages through which plants give out water in the form of vapor, transpiration of 3 types. সেই টাইপছ 3টা হৈছে কিউটিকুলাৰ, আৰু এটা হৈছে লেণ্টিকুলাৰ, আৰু এটা হৈছে ষ্টমাটাল। এই 3টা টাইপৰে ট্ৰেন্সপিৰেশ্যনটো সংগঠিত হয়। ফাৰ্ষ্টটো হৈছে কিউটিকুলাৰ ট্ৰেন্সপিৰেশ্যন। তো কিউটিকুলাৰ ট্ৰেন্সপিৰেশ্যনটো কি আমি অলপ আলোচনা কৰোঁ। দ্য লছ অফ ৱাটাৰ থ্ৰু দ্য কিউটিকল, মানে কিউটিকুলৰ পৰা ৱাটাৰটো লছ হয়। অৰ ক্ৰেক্স এ থিন কিউটিকুলাৰ লেয়াৰ অফ লিভছ এণ্ড ষ্টেম ইজ ন'ন এজ কিউটিকুলাৰ ট্ৰেন্সপিৰেশ্যন। টাইপছ অফ ট্ৰেন্সপিৰেশ্যন, ফাৰ্ষ্টত হৈছে লেণ্টিকুলাৰ ট্ৰেন্সপিৰেশ্যন। লেণ্টিকুলাৰ ট্ৰেন্সপিৰেশ্যনটো হৈছে চামটাইমছ ট্ৰেন্সপিৰেশ্যন অকাৰ্ছ থ্ৰু লেণ্টিচেলছ, the small opening in corky tissue covering stem and twigs, and this type of transpiration is said to be the lenticular transpiration. In this process only 1.1% water is given of the forms of vapor. তাৰমানে যিটো আমাৰ ডাল থাকে, ষ্টেম থাকে, ষ্টেমৰ পৰা যিটো মানে ভেপৰাইজেশ্যন হয়, সেইটোক কয় আমি লেণ্টিকুলাৰ ট্ৰেন্সপিৰেশ্যন। তাৰপিছত আহিব ষ্টমাটাল ট্ৰেন্সপিৰেশ্যন ডেট অকাৰ্ছ থ্ৰু ষ্টমাটা কল্ড ষ্টমাটাল ট্ৰেন্সপিৰেশ্যন। তাৰমানে ষ্টমাটাৰ পৰা যিটো আমাৰ ট্ৰেন্সপিৰেশ্যন হয়, সেইটোক আমি ষ্টমাটাল ট্ৰেন্সপিৰেশ্যন বুলি কোৱা হয়। দিছ টাইপ অফ ট্ৰেন্সপিৰেশ্যন অনলি অকাৰ্ছ ইন দ্য প্ৰেজেঞ্চ অফ ছানলাইট, আৰু এইটো ছানলাইটৰ মানে প্ৰেজেঞ্চৰ সময়তে হয়। বিকজ ষ্টমাটা অপেন ইন দ্য প্ৰেজেঞ্চ অফ ছানলাইট এণ্ড ক্ল'জ ইন দ্য ডাৰ্কনেছ, প্লেণ্টছ গিভ আউট। তাৰপিছত হাউ মাছ ৱাটাৰ ডু প্লেণ্টছ ট্ৰেন্সপায়াৰ, মানে কিমান পৰিমাণৰ পানী ট্ৰেন্সফাৰ হয়। ডিউৰিং এ গ্ৰ'য়িং ছিজন এ লিফ উইল ট্ৰেন্সফাৰ মেনি টাইমছ মোৰ ৱাটাৰ দেন ইটছ অন উইথ। এন একৰ অফ কৰ্ণ গিভছ অফ এবাউট 3,000 to 4,000 gallons. তাৰপিছত ইম্পৰ্টেঞ্চ অফ ট্ৰেন্সপিৰেশ্যন টু প্লেণ্ট। ট্ৰেন্সপিৰেশ্যন ইজ এ ভেৰি ইউজফুল প্ৰচিডিউৰ ফৰ প্লেণ্টছ। ট্ৰেন্সপিৰেশ্যনটো হৈছে এটা ভেৰি ইউজফুল প্ৰচিডিউৰ প্লেণ্টৰ ক্ষেত্ৰত। ইট ক্ৰিয়েটছ নেগেটিভ প্ৰেছাৰ গ্ৰেডিয়েণ্ট ডেট হেল্পছ ড্ৰ ৱাটাৰ এণ্ড মিনাৰেলছ আপ থ্ৰু দ্য প্লেণ্ট ফ্ৰম ইটছ ৰুট। আৰু এইটোৱে কি এটা নেগেটিভ প্ৰেছাৰ গ্ৰেডিয়েণ্ট ক্ৰিয়েট কৰে, আৰু যিটোৰ দ্বাৰা মানে যিটো মিনাৰেল ৱাটাৰ বা মিনাৰেল আছে, সেইটো ৰুটৰ পৰা ওপৰলৈ আহে। হেল্পছ টু কিপ দ্য প্লেণ্ট কুল অন হট ৱেডাৰ, এ মেথড অফ ইভাপৰেটিং কুলিং। Supports photosynthesis and encourages the exchange of gases, helping maintain levels of carbon dioxide and oxygen in the atmosphere.
আৰু মানে ফটোচিনথেসিছত সাপোর্ট কৰে আৰু গেছৰ এক্সচেঞ্জৰ ক্ষেত্ৰত সহায় কৰে ইম্পৰ্টেন্স অফ ট্ৰান্সপিৰেশ্যন টু প্লান্ট Transpiration also plays a significant part in global hydrological cycle. Release approximately 10% of water back into the environment. আৰু মিনিমাম প্ৰায় 10% মান ৱাটাৰ মানে ইনভাইৰনমেণ্টলৈ মানে পৰিৱেশলৈ চেণ্ড কৰে produces 90 to 450 kg of water for each pound of solid material produced by plants. Creates water vapor that forms into fog and clouds. যিটো মানে ৱাটাৰ ভেপাৰ ফৰ্ম কৰে সেই ৱাটাৰ ভেপাৰটো মানে ফগ আৰু ক্লাউডছ হিচাপে ফৰ্ম কৰে Transpiration is also the reason why there is higher humidity in places with lots of vegetation cover. Transpiration through plant stomata is the main pathway for entering the atmosphere over land. মানে ট্ৰান্সপিৰেশ্যন যিটো ষ্টমাটা থাকে এইটো হৈছে মেইন পাথৱে মানে এটমস্ফিয়াৰলৈ পানী যোৱাৰ পাথৱেটো হৈছে ষ্টমাটা To water resource person, transpiration is considered a loss to the watershed. If plants could somehow use less water, the amount saved would remain on the ground to increase research. তো এইটো হ'ল ট্ৰান্সপিৰেশ্যন বা আৰ্চাছ ইভাপোৰেশ্যন ট্ৰান্সপিৰেশ্যন মানে ৰুটৰ পৰা গছৰ বিভিন্ন মানে গছৰ ওপৰলৈ মানে ষ্টমাটালৈ পানী ৱাটাৰ বা মিনাৰেল যিটো কঢ়িয়াই লয় সেইটো কোৱা হয় ট্ৰান্সপিৰেশ্যন আৰু এই ইভাপোৰেশ্যনটো হৈছে মানে ছানলাইটৰ সহায়ত যিটো আমাৰ ষ্টমাটাত মানে পাতত যিটো ষ্টমাটা থাকে ষ্টমাটাৰ পৰা যেতিয়া পানীটো ভাৱ হৈ উৰি যায় সেইটো কোৱা হয় ইভাপোৰেশ্যন তাৰপিছত ট্ৰান্সপিৰেশ্যন ভাৰ্চাছ ইভাপোৰেশ্যন ট্ৰান্সপিৰেশ্যন is physiological process which only occurs in plants মানে ট্ৰান্সপিৰেশ্যনটো হৈছে এটা ফিজিঅলজিকেল প্ৰচেছ যিটো আমাৰ প্লেণ্টৰ ক্ষেত্ৰত হয় বাট ইভাপোৰেশ্যন ইজ ফিজিকেল প্ৰচেছ ইন এনি ফ্ৰী ছাৰ্ফেচ আৰু ইভাপোৰেশ্যনটো হৈছে এটা ফ্ৰী মানে ফিজিকেল প্ৰচেছ আৰু এইটো যিকোনো ছাৰ্ফেচত হ'ব পাৰে ট্ৰান্সপিৰেশ্যন মিনছ দ্য ৱাটাৰ ৰিলিজড বাই প্লেণ্টছ ইন দ্য এয়াৰ ট্ৰান্সপিৰেশ্যন মানে হৈছে ৱাটাৰ মানে প্লেণ্টৰ দ্বাৰা কি হয় এয়াৰলৈ ৰিলিজ হয় কিন্তু ইভাপোৰেশ্যন মিনছ কনভাৰ্চন অফ লিকুইড ইনটু ভেপৰ ইভাপোৰেশ্যনৰ দ্বাৰা কি হয় লিকুইডটো ভেপাৰলৈহে কনভাৰ্ট হয় ৱাটাৰ মুভছ থ্ৰু দ্য এপিডাৰ্মিছ উইথ ইটছ কিউটিকুলাৰ থ্ৰু দ্য ষ্টমাটা অৰ লেণ্টিচেলছ ৱাটাৰটো মুভ হয় মানে এপিডাৰ্মিছত কাৰ দ্বাৰা কিউটিকল ষ্টমাটা আৰু লেণ্টিচেলৰ দ্বাৰা ৱাটাৰটা মুভ হয় কিন্তু ইভাপোৰেশ্যনত কি হয় এনি লিকুইড কেন ইভাপোৰেট যিকোনো লিকুইডটো মানে ভাৱ হৈ উৰি যাব পাৰে ইভাপোৰেট হ'ব পাৰে দ্য লিভিং এপিডাৰ্মিছ এণ্ড ষ্টমাটা আৰ নট ইনভলভড মানে যিটো লিভিং এপিডাৰ্মিছ থাকে আৰু ষ্টমাটা থাকে সেইটো ইনভলভড নহয় লিভিং চেলছ আৰ ইনভলভড ইন দিছ প্ৰচেছ মানে ট্ৰান্সপিৰেশ্যনৰ প্ৰচেছত লিভিং চেলছটো ইনভলভ হয় কিন্তু ইভাপোৰেশ্যনত লিভিং অৰ নন লিভিং ছাৰ্ফেচ কেন ইভাপোৰেট মানে লিভিঙো হ'ব পাৰে নন লিভিঙো হ'ব পাৰে যিটো মানে ইভাপোৰেট হয় ভেৰিয়াছ ফ'ৰ্চেছ ছাচ এজ ভেপাৰ প্ৰেছাৰ অছমটিক প্ৰেছাৰ এটচেট্ৰা আৰ ইনভলভ মানে ট্ৰান্সপিৰেশ্যনত কি হয় যি মানে বিভিন্ন ধৰণৰ ফ'ৰ্চ ইনভলভ হয় যিটোত থাকে ভেপাৰ প্ৰেছাৰ থাকে তাৰপিছত অছমটিক প্ৰেছাৰ থাকে এইবিলাক থাকে কিন্তু ইভাপোৰেশ্যনত নট মাছ ফ'ৰ্চেছ আৰ ইনভলভ মানে ইভাপোৰেশ্যনত মানে বহুত পৰিমাণে ফ'ৰ্চ ইনভলভ নাথাকে ফৰ্মেশ্যন অফ ভেপাৰ কণ্টিনিউৱাছ ফৰ চাম টাইম ইভেন আফটাৰ দ্য চেচুৰেশ্যন অফ আউটছাইড এয়াৰ কিন্তু ইভাপোৰেশ্যনত কি হয় ইভাপোৰেশ্যন ষ্টপছ হুৱেন দ্য এয়াৰ ইজ ফুল্লি চেচুৰেটেড মানে ইভাপোৰেশ্যনটো বন্ধ হয় যেতিয়া এয়াৰটো ফুল্লি চেচুৰেটেড হয় ট্ৰান্সপিৰেশ্যন ইট ইজ লাৰ্জলি ডিপেণ্ডেণ্ট আপন এবজৰ্পশ্যন অফ ৱাটাৰ ফ্ৰম দ্য ছইল এইটো মেইনলি ডিপেণ্ডেণ্ট হয় মানে যিটো ছইলে যিটো এবজৰ্পশ্যন মানে ৱাটাৰ যিটো এবজৰ্পশ্যন হয় মানে ছইলৰ পৰা
তাৰ ওপৰত ডিপেণ্ড কৰে। কিন্তু ইভাপোৰেশ্যন ইট কণ্টিনিউৱাছ এজ লং এজ ৱাটাৰ ইজ এভেইলেবল অন দ্য ছাৰ্ফেচ। এইটো মানে কণ্টিনিউৱাছ হয় যিমানলৈকে মানে পানীটো ছাৰ্ফেচত থাকে। তাৰপিছত মেকানিজিম অফ ট্ৰেন্সপিৰেশ্যন, water is passively transported into the roots and then into the xylem. Water passively transported হয় ৰুট মানে শিপা আৰু শিপাৰ পৰা কৈ যায় ইনটু দ্য জাইলেম আৰু জাইলেমলৈ যায়। দ্য ফ'ৰ্চেছ অফ কোহেশ্যন এণ্ড এডিশ্যন কজ দ্য ৱাটাৰ মলিকুলছ টু ফৰ্ম এ কলম ইন দ্য জাইলেম। এডিশ্যন আৰু কোহেশ্যন ফ'ৰ্চৰ দ্বাৰা ৱাটাৰ মলিকুলছটো এটা কলম মানে জাইলেমত এটা কলম ফৰ্ম কৰে। ৱাটাৰ মুভছ ফ্ৰম দ্য জাইলেম ইনটু দ্য মেছ'ফিল চেলছ। ৱাটাৰটো জাইলেমৰ পৰা evaporates from their surfaces and leaves the plant by diffusion through stomata. মানে ইভাপোৰেট হয় ছাৰফেচ মানে যিটো ছাৰফেচ থাকে আৰু লিভছ প্লেণ্টৰ যিটো লিভছ থাকে সেইটো মানে ডিফিউশ্যনৰ দ্বাৰা মানে ইভাপোৰেটছ হয়। এইটো তাৰ ডায়েগ্ৰাম। এইটো হ'ল মেজাৰমেণ্ট অফ ট্ৰেন্সপিৰেশ্যন। ট্ৰেন্সপিৰেশ্যনটো কেনেকৈ মেজাৰমেণ্ট কৰে তাৰ এটা ডায়েগ্ৰাম দিয়া আছে। এপাৰেটাছ যদি লাগে আমাৰ সেইটো হ'ব পট'মিটাৰ ইজ এ ডিভাইচ ইউজ টু এষ্টিমেট ট্ৰেন্সপিৰেশ্যন ৰেট। মানে পট'মিটাৰৰ দ্বাৰা আমি কি কৰোঁ ট্ৰেন্সপিৰেশ্যনৰ যিটো ৰেট হয় সেইটো আমি মেজাৰ কৰোঁ। আৰু এক্সপেৰিমেণ্টেল মেথড, দ্য ডিষ্টেঞ্চ মুভড বাই এন এয়াৰ বাবল কেন বি ৰেকৰ্ডেড এভৰি মিনিট এণ্ড ইউজ টু ইণ্ডিকেট দ্য ৰেট অফ ৱাটাৰ আপটেক বাই দ্য প্লেণ্ট। মানে এইটো এক্সপেৰিমেণ্টৰ দ্বাৰা আমি ট্ৰেন্সপিৰেশ্যনটো মেজাৰ কৰিব পাৰোঁ। ইণ্টাৰনেল ফেক্টৰ্ছ এফেক্টিং অন ট্ৰেন্সপিৰেশ্যন। কি কি ইণ্টাৰনেল ফেক্টৰে আমাক ট্ৰেন্সপিৰেশ্যনত ইফেক্ট কৰে সেই আমি জানি লওঁ। নাম্বাৰ অফ লিভছ, যিমান লিভছ হ'ব সিমান আমাৰ মোৰ লিভছ মিনছ এ বিগাৰ ছাৰ্ফেচ এৰিয়া। মানে যিমান লিভছ হ'ব সিমান আমাৰ ছাৰ্ফেচ এৰিয়াটো বেছি হ'ব আৰু মানে ষ্ট'মাটাটোৱে মানে গেছিয়াছ এক্সচেঞ্জটো বেছি পৰিমাণে কৰিব। দিছ উইল ৰিজাল্ট ইজ গ্ৰেটাৰ ৱাটাৰ লছ। আৰু এইটোৱে আমাৰ মানে কি কৰিব ৱাটাৰ লছ বেছি পৰিমাণে দেখুৱাব। নাম্বাৰ অফ ষ্ট'মাটা, মোৰ ষ্ট'মাটা উইল প্ৰভাইড মোৰ প'ৰ্ছ ফৰ ট্ৰেন্সপিৰেশ্যন। যিমান ষ্ট'মাটা হ'ব সিমান কি আমাৰ ট্ৰেন্সপিৰেশ্যনত মানে হেল্প কৰিব। তাৰপিছত আহিব চাইজ অফ দ্য লিভ। এ লিভ উইথ এ বিগাৰ ছাৰ্ফেচ এৰিয়া উইল ট্ৰেন্সপায়াৰ ফাষ্টাৰ দেন এ লিভ উইথ এ স্মল ছাৰ্ফেচ এৰিয়া। তাৰমানে এটা মানে ডাঙৰ ছাৰ্ফেচ এৰিয়াৰ যিটো লিভ থাকে সেই লিভৰ যিটো ট্ৰেন্সপাইৰেশ্যন হয় সেইটো ফাষ্টাৰ হয় কাৰ তুলনাত যিটো আমাৰ স্মল লিভৰ ছাৰ্ফেচ এৰিয়া থাকে তাৰ তুলনাত মানে ফাষ্টাৰ হয়, দ্ৰুত গতিত হয়। প্ৰেজেন্স অফ প্লেণ্ট কিউটিকল, এ ৱাক্সি কিউটিকল ইজ ৰিলেটিভলি ইম্পাৰমিয়েবল টু ৱাটাৰ। তাৰমানে এটা ৱাক্সি কিউটিকল যিটো আমাৰ পানীত তাৰমানে মিক্স নহয়। and water vapor and reduces evaporation from the plant surface except by a stomata. আৰু ইয়াৰ দ্বাৰা যিটো ৱাটাৰ ভেপোৰেশ্যন হয় সেইটো মানে ৰিডিউচ কৰে ক'ৰ পৰা প্লেণ্ট ছাৰ্ফেচৰ পৰা মানে এক্সেপ্ট দ্য ষ্ট'মাটাৰ বাহিৰে। তাৰপিছত আহিব টেম্পাৰেচাৰ। ট্ৰেন্সপিৰেশ্যন ৰেটছ গ' আপ এজ দ্য টেম্পাৰেচাৰ গ'জ আপ। যেতিয়া মানে টেম্পাৰেচাৰ বাঢ়িব তেতিয়া ট্ৰেন্সপিৰেশ্যন ৰেটটো অভিয়াছলি বাঢ়িব, স্পেচিয়েলি ডিউৰিং দ্য গ্ৰ'য়িং ছিজন। আৰু এইটো হয় মানে যিটো আমাৰ গ্ৰ'য়িং ছিজন থাকে সেই গ্ৰ'য়িং ছিজনত। ৰিলেটেড টু অ'পেন এণ্ড ক্ল'জ দ্য ষ্ট'মাটা। মানে যেতিয়া আমাৰ ষ্ট'মাটা অ'পেন বা ক্ল'জড হয়, আমি জানো যে দিনৰ সময়ত ষ্ট'মাটাটো অ'পেন হয়, ৰাতিৰ মাজত ষ্ট'মাটাটো ক্ল'জড হয়। সেইটোৰ দ্বাৰা আমি মানে টেম্পাৰেচাৰে ইফেক্ট কৰে। তাৰপিছত আহিব ৰিলেটিভ হিউমিডিটি। এজ দ্য ৰিলেটিভ হিউমিডিটি অফ দ্য এয়াৰ ছাৰাউণ্ডিং দ্য প্লেণ্ট ৰাইজেছ দ্য ট্ৰেন্সপিৰেশ্যন ৰেট ফলছ। মানে যিমান আমাৰ মানে এয়াৰত হিউমিডিটি হ'ব সিমান তাৰমানে আমাৰ যিটো ট্ৰেন্সপিৰেশ্যন ৰেট থাকে সেইটো ডাউন হ'ব মানে কমিব। ইট ইজ ইজিয়াৰ ফৰ ৱাটাৰ টু ইভাপৰেট ইনটু ড্ৰায়াৰ এয়াৰ দেন ইনটু মোৰ চেচুৰেটেড এয়াৰ। তাৰপিছত আহিব তাৰপিছত ৱাইণ্ড এণ্ড এয়াৰ মুভমেণ্ট। ইনক্ৰিজ দ্য মুভমেণ্ট
of the air around a plant will result higher transpiration rate. তার মানে যিমান আমাৰ মানে ওয়াইন মানে এয়াৰৰ মুভমেণ্ট হ'ব সিমানে আমাৰ যিটো ট্ৰেন্সপাইৰেশ্যন ৰেট হ'ব সেইটো হায়াৰ হ'ব। কাৰণ যিমানে আমাৰ মানে মুভমেণ্ট হ'ব মানে পাতটো লৰচৰ কৰিব, তাৰ মাজত কি হ'ব পানীৰ মানে ৱাটাৰটো হ'ব, আৰু যেতিয়া ৱাটাৰটো হ'ব তেতিয়া আমাৰ ট্ৰেন্সপাইৰেশ্যন ৰেটটো অভিয়াছলি বাঢ়িব। দিছ ইজ চাম হোৱাট ৰিলেটেড টু দ্য ৰিলেটিভ হিউমিডিটি অফ দ্য এয়াৰ। তাৰপিছত আহিব টাইপ অফ প্লেণ্ট। প্লেণ্ট ট্ৰান্সপায়াৰ ৱাটাৰ এট ডিফাৰেণ্ট ৰেটছ, মানে প্লেণ্টে মানে ৱাটাৰ ট্ৰান্সফাৰ কৰে ডিফাৰেণ্ট ৰেটত। চাম প্লেণ্টছ হুইচ গ্ৰ' ইন arid regions such as cacti, succulent conserve precise water by transpiring less water than other plants. যিসকল তাৰমানে মৰুভূমি অঞ্চলত থাকে সেইসকলে কি কৰে ৱাটাৰটো মানে যিহেতু এবজৰ্ব কৰি ৰাখে সেইকাৰণে তাত মানে ট্ৰেন্সপাইৰেশ্যনটো লেছ হয় মানে আদাৰ প্লেণ্টৰ বা আদাৰ ছিজনেল প্লেণ্টৰ তুলনাত। তাৰপিছত আহিব ছইল মইশ্চাৰ এবিলিটি। হুৱেন মইশ্চাৰ ইজ লেকিং প্লেণ্টছ কেন বিগিন টু চেন্স premature aging which can result in leaf loss and transpire less water. মানে যেতিয়া আমাৰ মইশ্চাৰটো মানে কম হ'ব তেতিয়া আমাৰ ট্ৰেন্সপাইৰেশ্যনটো লেছ হ'ব। কাৰণ যেতিয়া মইশ্চাৰটো কম হ'ব তাৰমানে পানীৰ পৰিমাণ কম হৈ যাব, আৰু যেতিয়া পানীৰ পৰিমাণ কম হৈ যায় তেতিয়া মানে লিফটো মানে কি হয় মানে লেছ কমিব ধৰে, আৰু যেতিয়া লিফটো কমিব ধৰে অভিয়াছলি তাত ট্ৰেন্সপাইৰেশ্যন যিটো হ'ব সেইটো কম পৰিমাণে হ'ব। তাৰপিছত হ'ব এণ্টি ট্ৰান্সপাইৰেণ্ট আৰ কম্পাউণ্ডছ এপ্লাইড টু দ্য লিভছ অফ প্লেণ্টছ টু ৰিডিউচ ট্ৰেন্সপাইৰেশ্যন। মানে যিটোৰ দ্বাৰা আমাৰ মানে যিবিলাকৰ কম্পাউণ্ডৰ দ্বাৰা আমাৰ ট্ৰেন্সপাইৰেশ্যনটো ৰিডিউচ হয় তাক এণ্টি ট্ৰান্সপাইৰেণ্ট বুলি কোৱা হয়। দে আৰ ইউজ টু ক্ৰিছমাছ ট্ৰিজ, অন কাট ফ্লাৱাৰ্ছ, অন নিউলি ট্ৰান্সপ্লেণ্টেড শ্ৰাবছ এণ্ড ইন আদাৰ এপ্লিকেশ্যন টু প্ৰিজাৰ্ভ এণ্ড প্ৰটেক্ট প্লেণ্টছ ফ্ৰম ড্ৰাইং আউট টু কুইকলি। They have also been used to protect leaves from saltburn and fungal disease. আৰু এইবিলাকে বিভিন্ন ধৰণৰ ডিজিজ মানে প্ৰটেক্ট কৰে। Thanks for your attention and please subscribe my channel for new updates and new educations. Thank you.